हेलो एवरीवन, वेलकम बैक टू माय चैनल। आशा करूँ आপোনালোক সকলো ঠিকে আছে। আজি মই বনাবলৈ গৈ আছো পনীৰৰ এটা বিৰাটেই টেস্টি ৰেচিপি, পনীৰ পাতুৰি। আহকচোন চাওঁ মই কেনেকৈ বনালোঁ। পনীৰখিনি বনাবলৈ মই প্ৰথমতে কলপাত সৰু সৰুকৈ কাটি গেছৰ ফ্লেমত 5 ছেকেণ্ডমানলৈ পুৰি লৈছোঁ। এটা ছাইডে পুৰা হ'লে আনটো ফালে লুটিয়াই লৈছোঁ। আপোনালোকেও ঠিক এনেদৰেই কৰি ল'ব, তেতিয়া কি হয় কলপাতখন লেৰেলি যায় আৰু ফাটি যোৱাৰ চান্স একেবাৰেই কম থাকে। এয়া চাওক, দুয়োফালে মই এনেকৈ ভালদৰে পুৰি লৈছোঁ। একদম ক'লা হোৱালৈ পুৰি নল'ব, জাষ্ট ছফ্ট হ'লেই হ'ল। এতিয়া মই পনীৰখিনি কিউব আকাৰত কাটি তাতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ 1/2 টিস্পুন আৰু নিমখ সোৱাদ অনুসৰি দিছোঁ। আৰু এইখিনি মই এতিয়া ভালদৰে মেৰিনেট কৰি ল'ম। আৰু মন কৰিব যাতে লাহে লাহে মিক্স কৰে, নহ'লে পনীৰখিনি ভাঙি যোৱাৰ চান্স থাকে। এতিয়া কেৰাহী এটা পাতি লৈছোঁ আৰু গৰম হোৱাত তাতে 1 টেবল স্পুন তেল ঢালি দিলোঁ। আৰু যিখিনি আমাৰ মেৰিনেটেড পনীৰ আছিলে সেইখিনি লাহেকৈ তেলত দি দিম আৰু সেইখিনি লাহে লাহে ফ্ৰাই হ'বলৈ দিম। এয়া আমি পনীৰখিনি দি ভালকৈ ফ্ৰাই কৰি ল'ব লাগিব। খুব বেছি নালাগে, খিলুটি খিলুটি কৰি দিব লাগিব যেতিয়া এটা ছাইডে ভালকৈ ফ্ৰাই হৈ যায়। এয়া আমাৰ পনীৰখিনি হৈ গ'ল। মই উলিয়াই লৈছোঁ গোটেইখিনি পনীৰ। এতিয়া মই ফ্ৰাই কৰি ৰখা পনীৰখিনি মেৰিনেট কৰিম আৰু তাৰ বাবে লৈ লৈছোঁ মই 1 কাপ সৰিয়হৰ পেষ্ট। অলপ পানী দি মই পেষ্ট বনাই ল'লোঁ আৰু ইয়াৰ লগতে দিছোঁ কাচুন্দি 1 টেবল স্পুন। আপোনালোকে যিকোনো গ্ৰচাৰী দোকানত পাই যাব। লগতে দিছোঁ মই নিমখ সোৱাদ অনুসৰি আৰু দিছোঁ 1/2 টেবল স্পুন আদা নহৰুৰ পেষ্ট। এই গোটেইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই অলপ মিঠাতেল দি লৈছোঁ। মিঠাতেল দিলে ইয়াৰ সুগন্ধিটো বিৰাটেই ভাল লাগে আৰু মই গোটেইখিনি হাতেৰে ভালদৰে মিক্স কৰি ল'লোঁ। আপোনালোকে যদি বেয়া পায় তেনেহ'লে স্পুন ব্যৱহাৰ কৰিব পাৰে, মই আজি হাতেৰেই মিক্স কৰিলোঁ। এতিয়া মই কলপাত 2খন লৈ এখনৰ ওপৰত আনখন দি দিছোঁ আৰু ইয়াৰ লগতে যিখিনি মেৰিনেট কৰি থোৱা পনীৰ আছিলে সেই পনীৰখিনি মই ইয়াতে লাহে লাহে দি দিছোঁ। মই এটা টোপোলাত 4 পিচকৈ পনীৰ আৰু লগতে অলপ সৰিয়হৰ মছলা দি এনেদৰে প্ৰথমতে ৰাইট ছাইড আৰু তাৰ ওপৰত লেফ্ট ছাইড, পিছত কলপাতখনৰ 2টা মূৰ এটাৰ ওপৰত আনটো এনেকৈ ফোল্ড কৰি টোপোলাটো বনাই লৈছোঁ। এয়া চাওক, আমাৰ ফোল্ড কৰা হৈ গ'ল। তাৰপিছত মই কলপাতৰ ঠাৰিৰে এনেদৰে এটা পাক মাৰি লৈছোঁ। এয়া চাওক, গাঁঠি দিয়া হৈ গ'ল। ইয়াৰ পিছত মই টোপোলাটো লুটিয়াই আৰু ইয়াতে এটা গাঁঠি মাৰি ল'ম যাতে পাছত কলপাতখিনি ফাটি ভিতৰৰ পনীৰখিনি ওলাই নাযায়। ঠিক এনেদৰে আপোনালোকেও কৰি ল'ব। এয়া আমাৰ হৈ গ'ল টোপোলা ৰেডি। এতিয়া মই এখন কেৰাহী গৰম হ'বলৈ দিলোঁ আৰু 1 টিস্পুন তেল দি গোটেইখিনি ভালদৰে সানি যিকেইটা টোপোলা বনাই লৈছোঁ সেই টোপোলাকেইটা এটা এটাকৈ কেৰাহীখনত দি গৈছোঁ। টোপোলাকেইটা 3 মিনিটমান সিজাৰ পাছত আমি ঢাকনিৰে বন্ধ কৰি দিম। এয়া 3 মিনিটমানৰ পাছত ঢাকনিখন খুলি ল'লোঁ আৰু এটা এটাকৈ মই লাহে লাহে ইলুটি খিলুটি কৰি লৈছোঁ যাতে কেৰাহীৰ পৰা যিটো তাপ ওলাইছে সেইটো দুয়োফালে সমানকৈ লাগে। এয়া চাওক কেনেকৈ আপোনালোকে লাহে লাহে লুটিয়াই ল'ব। এতিয়া মই পুনৰ কেৰাহী 3 মিনিটৰ কাৰণে ঢাকনি লগাই দিলোঁ। মই পুনৰ ঢাকনিখন খুলি লৈছোঁ আৰু এটা এটাকৈ আকৌ ইলুটি সিলুটি কৰি দিম। এনেকৈ আপোনালোকে প্ৰায় 2-3 বাৰমান কৰি ল'ব লাগিব যাতে সম্পূৰ্ণকৈ তাপখিনি ভালকৈ ভিতৰত সোমাই যাবলৈ পাৰে। আৰু এয়া লাহে লাহে আমাৰ কলপাতৰ টোপোলাকেইটা ব্ৰাউন হ'বলৈ ষ্টাৰ্ট কৰিছে। শেষৰবাৰৰ কাৰণে এতিয়া মই ঢাকনিৰে ঢাকি ল'ম। এয়া চাওক, আমাৰ মাছৰ পাতুৰি অলমষ্ট ৰেডি। কলপাতৰ টোপোলাকেইটা ব্ৰাউন কালাৰ হৈ গ'ল ধুনীয়াকৈ। এয়া আমি এতিয়া এটা এটাকৈ গোটেইকেইটা টোপোলা উলিয়াই ল'ম। এয়া চাওক, আমাৰ পনীৰৰ পাতুৰি খাবলৈ একদমেই ৰেডি। মোৰ ইয়াত টোটেল 8টামান টোপোলা ওলাইছে। এতিয়া মই ইয়াৰে এটা টোপোলা আপোনালোকক খুলি দেখুৱাম ভিতৰখিনিনো কেনেকুৱা হৈছে। লাহে লাহে খুলিব, একদমেই গৰম হৈ আছে। কলপাতৰ পৰা বিৰাটেই ধুনীয়া এটা স্মেল আহিছে।
ইয়াত থকা মিঠাতেল, কলপাতৰ পোৰা, সৰিয়হ, বিৰাট ধুনীয়া এটা স্মেল আহি গৈছে। এয়া চাওক, আমাৰ পাতুৰি ৰেডি, একদম ধোঁৱা ওলাই আছে। গৰমে গৰমে পৰিৱেশন কৰিব, খাই বিৰাটেই ভাল লাগিব। যদি আজি ৰেচিপিটো ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।